পোহৰ উৎসৱ দীপাৱলী, মাজত মাত্ৰ কেইটামান দিন বাকী আৰু এই দীপাৱলীক লৈ ব্যস্ত হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিভিন্ন মৃতশিল্পীসকলে। মই বৰ্তমান আছোঁ নগৰবেৰাৰ পিজুপাৰাৰ পালপাৰাত আৰু পালপাৰাত দেখা গৈছে একাংশ মৃতশিল্পীয়ে কিন্তু তেওঁলোকে দেৱালীৰ চাকি বনোৱাত ব্যস্ত হৈ পৰিছে। দিনে নিশাই তেওঁলোকে ব্যস্ত হৈছে দেৱালীৰ চাকি বনোৱাত। মোৰ সহযোগীজনক মই ইয়াৰ কিছু পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ জনাম। ক'ব লাগিব কিন্তু তেওঁলোকে দিনে নিশাই ৰাতিপুৱাৰ পৰাই তেওঁলোকে ব্যস্ত হৈ পৰিছে চাকি বনোৱাত, যিহেতু সমাগত দীপাৱলীৰ মাজত মাত্ৰ কেইটা দিন বাকী আছে। আৰু বাকী থকা অৱস্থাত কিন্তু তেওঁলোকে যথেষ্ট ব্যস্ত হৈ পৰিছে, মাটিৰ চাকি বনোৱাত ব্যস্ত। দৰিদ্ৰতাই কংগা কৰা এইসকল পৰিয়ালে কিন্তু আজি পৰ্যন্ত কিন্তু চৰকাৰীভাৱে কোনো সাহাৰ্য নাপালেও কিন্তু তেওঁলোক পোহৰৰ উৎসৱ দেৱালীক লৈ কিন্তু তেওঁলোকে যথেষ্ট তৎপৰ হৈ পৰিছে। তেওঁলোকে বিভিন্ন মাটিৰ চাকি প্ৰস্তুত কৰি তেওঁলোকে বিভিন্ন বজাৰলৈ তেওঁলোকে ইতিমধ্যে প্ৰেৰণ কৰাৰ কাৰণে তেওঁলোকে ইতিমধ্যে প্ৰস্তুত চলাইছে। মই ইয়াতে উপস্থিত সেইসকল মৃতশিল্পী আছে, তেওঁলোকৰ ওচৰত মই পোনে পোনে যাম, তেওঁলোকৰ পৰা সুধিম। খুৰী কি ক'ব, এইবাৰ আপুনি চাকি বনাইছে, কিমান বনাইছে এইবাৰ আপুনি? 10,000। এইবাৰ বজাৰ চাহিদা কেনে হ'ব, চাকিৰ চাহিদা কেনে হ'ব বুলি ভাবে? এই যে আপুনি যে বনাই আছে, এইটো আপোনাৰ নিজৰ ধন না বোলে চৰকাৰী ফালৰ পৰা কিবা সুবিধা পাইছে? পোৱা নাই। এই ধন আপোনাৰ নিজৰ গাঁঠিৰ ধন? কিমান কৰি বিক্ৰী কৰে বজাৰত, কিমান কৰি বিক্ৰী কৰিব? এই মাটি বা ইয়াৰ লগত যোনখিনি সামগ্ৰী লাগে এইখিনি আপোনালোকে কিনিব লাগে? যোৱা বছৰৰ তুলনাত এই বছৰ আপোনালোকৰ বজাৰৰ চাহিদা কেনে, ভাল হ'ব বুলি ভাবে নেকি? আপোনালোকে যে কষ্ট কৰে, কষ্টৰ বিনিময়ত আপোনালোকে এই ধনৰ বিনিময়ত কষ্টখিনিও আপোনালোকে কষ্ট ধন পায় না? নাই নাই। নিশ্চয় ক'ব লাগিব তেওঁলোকে চৰকাৰীৰ পৰা কোনো ধৰণৰ আঁচনি পোৱা নাই, আঁচনিৰ পৰা বঞ্চিত সম্পূৰ্ণ এইসকল মৃতশিল্পী কিন্তু তেওঁলোকে যথেষ্ট তেওঁলোক দৰিদ্ৰতাৰ দিন কটাবলগীয়া পৰিছে। চৰকাৰীভাৱে কোনো সাহাৰ্য নাপালেও তেওঁলোকে কিন্তু সামান্য ধনেৰে তেওঁলোকে ব্যৱসায় কৰিব লগাত পৰি গৈছে। ইয়াতে উপস্থিত আন এগৰাকী মৃতশিল্পী আছে, মই পোনে পোনে তেওঁৰ ওচৰত সুধিম। বাইদেউ কি ক'ব, কেনেকুৱা এইবাৰ বজাৰৰ বজাৰ কেনেকুৱা এইবাৰ হ'ব বুলি ভাবে? যদি এবাৰ লকডাউন হয় নিশ্চয় আপোনালোকে ক্ষতিৰ সন্মুখীন হ'ব। আপুনি কিমান এবাৰ বনাইছে? ইয়াত কিমান কিমান ঘৰ পৰিয়াল আছে? 25 ঘৰ আছে। আপুনি অকলে বনাই না, পৰিয়াল লোকো ইয়াৰ লগত জড়িত থাকে? আছে আৰু, আপিটো বনাই মই বনাওঁ। চৰকাৰী ফালৰ পৰা আপোনালোকে কিবা সুবিধা পাইছে না? এই যে আপোনালোকে যিখিনি কষ্ট কৰে তাৰ বিনিময়ত, আপোনালোকে খৰচ কৰে তাৰ বিনিময়ত ইয়াৰ ফলটো পায় নে নাই আপোনালোকে? আপোনালোকে ক'ত বিক্ৰী কৰিব এইখিনি, আপোনালোকে চাকিখিনি ক'ত ক'ত বিক্ৰী কৰিব? নিশ্চয়কৈ ক'ব লাগিব তেওঁলোকে গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই মাটিৰ চাকিসমূহ তেওঁলোকে প্ৰেৰণ কৰিব, যিহেতু সমাগত পোহৰৰ উৎসৱ দেৱালী আৰু দেৱালীক লৈ তেওঁলোকে যথেষ্ট কিন্তু তৎপৰ হৈ পৰিছে। কেৱলমাত্ৰ এজনে নহয়, তেওঁলোকে পৰিয়ালৰ প্ৰতিজন লোকে কিন্তু জড়িত হৈছে এই চাকি বনোৱাৰ ব্যস্তত। কিন্তু এটা কথা ক'ব লাগিব কিন্তু এইসকল দৰিদ্ৰত এইসকল লোকক কিন্তু চৰকাৰীভাৱে কোনো সাহাৰ্য নকৰিলে দৰিদ্ৰতাই এওঁলোকক সম্পূৰ্ণভাৱে কঙ্গা কৰিছে। তেওঁলোকে কিন্তু এটা কথা ক'ব লাগিব, তেওঁলোকে যথেষ্ট কষ্ট কৰি এইসমূহ কৰ্মৰ লগত জড়িত হৈ পৰিছে, কিন্তু কষ্ট হিচাপে এওঁলোকে কিন্তু ইয়াৰ ফল নাপায়, তেওঁলোকে লাভৰ মুখ কম দেখা পায়। ইয়াতে উপস্থিত আন এগৰাকী শিল্পী আছে, মই তেওঁক পনে পনে সুধিম। বাইদেউ কি ক'ব, এই যে আপুনি চাকি বনাই আছে, কিহৰ বাবে চাকি বনাই আছে? এইবাৰ আপুনি কিমান বনাইছে? যোৱা বছৰতকে এইবাৰ বজাৰ চাহিদা বাঢ়িব না কমিব বুলি ভাবে? আমি ঘৰৰ পৰা কি কম, লকডাউন শুনি আছো, আৰু যদি লকডাউন পৰি যায় তেতিয়াহ'লে আমি আৰু মৰিব লাগিব বিক্ৰী নহ'লে। এই যে আপোনালোকে এই সামগ্ৰীখিনি বনাই আছে, মাটি কিনিব লাগে, খৰি কিনিব লাগে, ইত্যাদি কিনিব লাগে, সম্পূৰ্ণটো কিনিব লাগে আপোনালোকৰ? গোটেই বস্তু কিনিব লাগে, মাটি, বালা, খৰি আৰু কামলা আছে। খৰচ অনুযায়ী আপোনাৰ লাভৰ মুখ দেখা পায়? লাভটো হয় নাই, লাভ নাই, লাভ নাই, কোনো ৰকম খাই আছো আৰু।
ইয়াতে কিমানটা পরিয়াল আছে আপোনালোকৰ 25 ঘৰ আছে মানে 30 25 ঘৰ সরকারি ভাবে একো পোৱা নাই আপোনালোকে নাই পোৱা নাই চাউল কাটেহে পাৰে আৰু একো না নিশ্চয় কব লাগিব পিজুপাড়া নগৰবেৰা পিজুপাড়া পালপাড়া প্ৰায় 30 ঘৰ মৃত শিল্পী পৰিয়াল আছে তেওঁলোকে কিন্তু কোনো ধৰণৰ চৰকাৰী সাহায্য পোৱা নাই মোৰ সহযোগীজনক মই পুনৰ ইয়াৰ কিছু অংশ আংশিক পৰিৱেশ দেখুৱাব মই অনুৰোধ জনাম নিশ্চয় কৈ তেওঁ ক'ব লাগিব তেওঁলোকে ৰাতিপুৱাৰ পৰা নিশালৈকে ভোৰ গভীৰ নিশালৈকে তেওঁলোকে কিন্তু এই মাটি চাকি মনোৱাত ব্যস্ত হৈ পৰিছে যিহেতু সমাগত পোহৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীক লৈ তেওঁলোকে যথেষ্ট তৎপৰ তেওঁলোকৰ ব্যস্ততাৰ সীমা নোহোৱা হৈছে ব্যস্ত বাঢ়িছে তেওঁলোকে যথেষ্ট কৰ্মৰ ওপৰত তেওঁলোকে কিন্তু এই কৰ্ম কৰি পোহৰৰ উৎসৱৰ বাবে তেওঁলোকে প্ৰস্তুত কৰিছে কিন্তু চৰকাৰীভাৱে তেওঁলোকে অৱহেলিত হৈ আছে বঞ্চিত হৈছে বিভিন্ন আঁচনিৰ পৰা আঁচনিৰ পোহৰ চৰকাৰে আঁচনিৰ কথা ঘোষণা কৰিলে কিন্তু এইসকল মৃতশিল্পী কিন্তু আজি পৰ্যন্ত তেওঁলোকে আঁচনি পাবলৈ সক্ষম হোৱা নাই যথেষ্ট দৰিদ্ৰতাৰ মাজত তেওঁলোকে দিন অতিবাহিত কৰিছে সন্মুখত দেৱালী আৰু এটা কথা তেওঁলোকে উল্লেখ কৰিছে যদি পুনৰ লকডাউন হ'ব লগাত পৰে তেওঁলোকে যথেষ্ট নিশ্চয়কৈ ক্ষতিৰ সন্মুখীন হ'ব তেওঁলোকৰ পেট নচলা হ'ব পৰিয়াল পোহপাল দিয়াত তেওঁলোকে যথেষ্ট অসুবিধা হ'ব তথাপিও কিন্তু তেওঁলোকে দিন ৰাতি একাকাৰ কৰি ব্যস্ত হৈ পৰিছে দেৱালীৰ বাবে